Hello guys, আজি আইছে নতুন ভিডিও লৈ আইছে। আজিতো চিকেন লেগ পিচ ইমান ডাঙৰ খাবলৈ আছে চাবি। বাহ বাহ বাহ, মোটা পৰা বনাই দিছে দেই তোৱে। এইটো চিকেন লেগ পিচ আছে আৰু এইটো এইটো তেলা লিভাৰ আছে আৰু এইটো তেলা পেট আৰু নাৰি আৰু এইটোতো কাঁচা চানা আছে, এইটো লাও বইল আছে আৰু এইটো তেলা চিকেন লাগ গ্ৰেভি আছে দেই। ওয়া তেইশ হব দে, চলো ফার্স্ট বাইট। নিউর মোর লাভ ফেভারিট। এবার是等会儿吃的。খাইলে বি খতমে নকৰে, পৰা থিন একটা চাই পৰা চাই।
에반 프라파카시데 프라파카이즈샤 시미타즈데 뼈자로나래 아. 아담. 틱 브라카이즈세. 또비 가볼래세. 또 모런 브라. 너도 나세 글래 like share subscribe 그리고 비데나 버리케나 쳐봐봐.